NCERT Mathematics Class 10 or exercise number 3.4 question number 3 দিয়া আছে যে দুটা অঙ্কৰ সংখ্যা এটাৰ অঙ্ক দুটাৰ সমষ্টি আছে 9 আকৌ এই সংখ্যা দুটাৰ 9 গুণ ললে সংখ্যাটোৰ অঙ্ক দুটাক হাল হলনি কৰি পোৱা সংখ্যাটোৰ দুগুণৰ সমান হয় তেন্তে আমি সংখ্যা দুটা উলিয়াব লাগে তো সকলোকে একবাৰ স্বাগতম জনাইছো এছএমএছ মিডিয়াম ইউটিউব চেনেল লৈ মই ৰবুল আমিন So, আজিৰ ভিডিওত আলোচনা কৰিম NCERT Mathematics Class 10 ৰ Excercise number 3.2 question number 2 3 ৰ বিষয়ে সো কি কৈছে যে সংখ্যা দুটা আছে আমি যদি এনেকে ধৰি লও যে ধৰা হল যে দুটা অঙ্কৰ সংখ্যা যে ধৰা হল এককৰ ঘৰৰ যে এককৰ ঘৰৰ অঙ্কটো ধৰা হল এককৰ ঘৰৰ অঙ্কটো x সো সাপোজ ধৰি লৈছো y আৰু দহকৰ ঘৰৰ অঙ্কৰ ধৰি লৈছো সাপোজ x তেতিয়া সোৱা যেতিয়া আমাৰ এটা সংখ্যা থাকে তেতিয়া সংখ্যাটো কেনেকৈ আমি লিখো সাপোজ এনেকৈ এটা আছে সংখ্যা যে 23 মানে কি 23 মানে হৈছে 20 প্লাস 3 হয় না এতিয়া 20 মানে কি 10 into 2 plus 3 হয় না তো এইটো হৈছে এককৰ ঘৰত ইয়াতে ধৰা একৰ ঘৰত আমি কি লৈছো y ইয়াতে দহকৰ ঘৰত লৈছো আমি x আৰু সদায় কি হ'ব এটা 10 এৰে পূৰণ হ'ব তেতিয়া হলে আমাৰ সংখ্যাটো কি হ'ব যে therefore আমি লিখিম এনেকে যে সংখ্যাটো হ'ব তেতিয়া হলে 10x plus y বুজি পাৰা গৈছে কথাটো সাপোজ আমি এতে বেলেগ এটা एग्जांपल লও সাপোজ 76 তেতিয়া 76 মানে কিমান 70 plus 6 তেতিয়া 70 মানে কি যে 10 into 7 plus 6 তার মানে আর কি হবো এককৰ ঘৰৰ নাম্বাৰটো হতে সিঙ্গেল থাকিব কিন্তু দহকৰ ঘৰটো লগত এটা 10 মাল্টিপল হ'ব তো এককৰ ঘৰত y আছিল সো y থাকিল দহকৰ ঘৰত x আছিল তো যাৰ কাৰণে x ৰ লগত এটা 10 ইনটু হল তো ইনটু হোৱাৰ পিছত এতিয়া প্ৰশ্ন আমাৰ কোৱা হৈছে যে প্ৰশ্ন মতে ইয়াতে কোৱা হৈছে সংখ্যা দুটাক যোগ কৰিলে মানে x আৰু y যোগ কৰিলে কিমান হয় 9 হয় আৰু এই সংখ্যাটোৰ 9 গুণ মানে 10x plus y ইয়াৰ 9 গুণ সংখ্যাটোৰ অঙ্ক দুটাক যদি হাল হলনি কৰি দিও মানে এইটুক যদি ইয়াত আনি দিও আৰু এইটুক যদি ইয়াত লৈ যাও তেতিয়াহলে এনে কোৱা আছে না 10x plus y তেতিয়াহলে কি হ'ব 10y plus x হৈ যাব তেতিয়াহলে এটো 10y plus x কি হয় তেতিয়াহলে 2 গুণ হৈ যায় তেতিয়াহলে এই দুটা সমান হৈ যায় তেতিয়াহলে এইখিনি যদি আমি সমাধান কৰো কি পাম ইয়াতে 90x plus 9y ইফালে আহিব 20y plus twice x সো এইবাৰ আমি লিখিম ইয়াৰ পৰা 90x plus 9y minus 20y minus twice x is equal to 0 তো লিখাৰ পিছত ইয়াৰ পৰা কি আহিব 90 ৰ পৰা যদি 2 মাইনাস কৰো 88x minus ইয়াত যদি আমি কিমান পাইছো ইয়াতে পাইছো আমি 20 পৰা 9 মাইনাস কৰিলে কিমান আহিব 11y is equal to 0 তো এই দুইটাৰ পৰা আমি 11 কে কমন ন তেতিয়া হলে 8x minus y is equal to 0 11 to right side করে ডিভাইড হৈ যাব তার মানে আমি পাম 8x minus y is equal to 0 এতিয়া মাইনাস হৈ যদি হোপালে যায় তেতিয়া হলে এটো কি হ'ব প্লাস y is equal to 0 হৈ যাব মানে y is equal আমি কিমান পালো 8x পালো সাপোজ এটুক নাম্বার দিলে 1 এটুক নাম্বার দিলে আমি 2 এতিয়া যদি আমি এটা কাম কৰো এই 2 ৰ ভ্যালু যদি আমি 1 ত বহাই দিও তেতিয়া হলে আমি কি পাম সোৱা তেতিয়া আমি যদি এনেকে লিখো যে সমীকৰণ 2 ৰ মান 1 নং সমীকৰণত বহুৱালে পাও ইয়াতে কি পাম যে সমীকৰণ 2 ৰ মান 1 নং সমীকৰণত বহুৱাই পাও কি পাম তেতিয়াহলে ইয়াতে কিমান আছে আমাৰ ইয়াতে একটা মৰত আছে x plus y is equal to 9 তো ইয়াতে আমাৰ আছে x y মানে কিমান আছে y মানে আছে আমাৰ 8x is equal to 9 so therefore 9x is equal to 9 তো x is equal to আমি কিমান পালো 1 9 মাজত একবাৰ যাব আকৌ যদি আমি 2 implies লিখো 2 কি আছিল আমাৰ 8x is equal to y
তেতিয়াহ'লে ইয়াত আমি কি লিখিম 8x তাৰ মানে 8 * 1 = y তাৰ মানে y = কিমান পাম 8 পাম 8 * কিমান 8 এতিয়া চোৱা x + y 8 আৰু 1 যোগ কৰিলে কিমান 9 মিলি গৈছে ইয়াতে নেক্সট চোৱা আমি যদি এই দুটা সংখ্যাক লিখি দিও কিমান আহিব এককৰ ঘৰত কিমান আছিল y তাৰ মানে 8 আহিল এককৰ এতে 8 আহিল এককৰ ঘৰত 18 আহিল ঠিক আছে তো দুটা প্লাস কৰিলে কিমান পাম আমি 9 পাম আৰু এই দুটা যদি আমি এনেকে হাল হলনি কৰি দিও মানে এইটক যদি এইফালে আনি দিও মানে 81 লিখো 81 ৰ লগত 2 ইনটু কৰিলে যিমান আহিব আৰু 18 ৰ লগত আমি 9 ইনটু কৰিলে সমান পাম তো তোমালোকে চোৱা এইখিনি পূৰণ কৰি কিনে ঠিক আছে তো এইটো আছিল কোশ্চেন নাম্বাৰ 2 3 ৰ সমাধান সো আশা কৰো ইয়াত আৰু কোনো প্ৰবলেম নহব যদি তোমালোকে এইটো বস্তু ভালকে বুজি পাইছা তেতিয়াহলে নিশ্চয় কমেন্ট কৰিবা তেতিয়া কি কৰিম কোশ্চেন নাম্বাৰ 4 আৰু কোশ্চেন নাম্বাৰ 5 টো সমাধান কৰিম ঠিক আছে আৰু যদি ভিডিওটো হয়তো ভাল লাগিছে তেতিয়াহলে নিশ্চয় লাইক কৰিবা লগতে চেনেলটো সাবস্ক্ৰাইব কৰিবা আৰু তাৰ লগতে নিজৰ বন্ধু-বান্ধৱীলৈ আমাৰ বিষয়ে শেয়াৰ কৰিবলৈ নাপাহৰিবা এছামিছ মিডিয়ামত আমি কি কৰিছো ক্লাস 6 ৰ পৰা ক্লাস 12 লৈকে প্ৰতিটো বিষয়ৰ আমি সমাধান ইয়াতে দি আছো তাৰ লগতে আমাৰ ওয়েবসাইট আছে assamesmedium.com বুলি সাৰ্চ কৰাৰ লগে লগে তোমালোকে গুগলত তোমালোকে দেখা পাবা এটা ওয়েবসাইট দি আছে 6 ৰ পৰা ক্লাস 12 লৈকে প্ৰতিটো বিষয়ৰ আমি সম্পূৰ্ণ সমাধান সম্পূৰ্ণ বিনামূলীয়াকৈ তাতে প্ৰভাইড কৰিছো তোমালোকে নিশ্চয় তাৰ পৰা স্ক্ৰিনশ্বট লৈ ল'বা নাইবা পিডিএফ খিনিও ডাউনলোড কৰি লৈ ল'ব পাৰা তো আশা কৰো আমাৰ কষ্ট যিখিনি আছে বা আমাৰ টিচাৰ যিখিনি কষ্ট আছে সেইখিনি সফল হ'ব বুলি আৰু তোমালোকে কিনে সফল কৰিবা বুলি এইখিনি আশা ৰাখিলো ধন্যবাদ